ৰাজ্যিক যুৱ কংগ্ৰেছ আৰু নিখিল ভাৰত যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাস ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এটা ভাল সক্ৰিয় বাৰ্তা লৈ আজি যুৱকসকলৰ মাজত সোমাইছে। বিশেষকৈ ভাৰত জোৰো যাত্ৰাৰ পিছত যুৱকসকল ৰাহুল গান্ধীৰ প্ৰতি আৰু আকৰ্ষিত হৈছে আৰু তাৰ প্ৰমাণ আজি আমি শিলচৰত দেখা পাইছোঁ। তো হাজাৰ হাজাৰ যুৱকসকল আজি শিলচৰৰ ৰাস্তাত ওলাই আহিছে, এইটো এটা ভাল বাৰ্তা। যে যদি আমি যুৱকসকলক আমি এটা ভাল বাৰ্তা দিব পাৰোঁ, তো নিশ্চয় আমাৰ ভৱিষ্যত সুৰক্ষিত হৈ থাকিব। আৰু সেইকাৰণে আজি এই শুভ আৰম্ভণিৰ দিনত মই যথেষ্ট আনন্দিত আৰু ইয়াত যোগদান কৰি মই নিজকে সৌভাগ্য ভাবিছোঁ। আজি দেখা গৈছে যে লোকনিৰ্মাণ বিভাগে যে অসম সাতজন মন্ত্ৰীৰ তেওঁলোকৰ ভৱন নতুনকৈ নিৰ্মাণ কৰাৰ বাবে আকৌ 10 কোটি টকা মঞ্জুৰ কৰিছে, 1.5 কোটি টকা কৰি দিয়া হৈছে। এই আৰ্থিক সংকটত এনেকুৱা এটা মন্ত্ৰীৰ ভৱন নিৰ্মাণৰ বাবে ইমান টকা বৰাদ্দ হৈছে, কি কওক? চাওক, অসমৰ ৰাইজে ভালদৰে জানে যে এখন চৰকাৰ দুখীয়া মানুহৰ চৰকাৰ নহয়। এইখন চৰকাৰে দুখীয়া মানুহৰ ওপৰত বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছে, GST বৃদ্ধি কৰিছে, টোল টেক্স বৃদ্ধি কৰিছে, চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰিছে আৰু নিজৰ ওপৰত এই যে সাধাৰণ শ্ৰেণীৰ ৰাইজৰ ওপৰত যে টেক্সৰ পইচা বঢ়ায় আৰু পইচা যে এখন চৰকাৰ লৈছে, সেই পইচা লৈ এতিয়া মন্ত্ৰী নিজৰ ঘৰটোক আৰু চমক কৰিবলৈ ব্যয় কৰি আছে। সেইটোৱে এতিয়া ৰাইজে গম পাই গৈছে যে এনেধৰণৰ চৰকাৰ ৰাইজে আৰু নিবিচাৰে। আৰু সেইকাৰণে আজি যুৱক জোৰৰ যাত্ৰাৰ দিনতো যথেষ্ট ৰাইজ আমাক যোগদান কৰিছে এই বিষয় লৈ। UDFে আগন্তুক লোকসভা নিৰ্বাচনত নগাঁওকে আদি কৰি কৰিমগঞ্জত প্ৰাৰ্থী দিব বুলি ঘোষণা কৰিছে আৰু সিৰাজুদ্দিন আহমদ কৰিমগঞ্জত প্ৰাৰ্থী দিব। চাওক, সমগ্ৰ অসমবাসী ৰাইজ আজি কংগ্ৰেছৰ লগত আছে। ভাৰতবৰ্ষৰ যিমানবোৰ মূল আঞ্চলিক দল, মূল বিৰোধী দল আছে, সকলোৱে কংগ্ৰেছৰ লগত আছে। ভাৰত জোৰো যাত্ৰা আৰু কৰ্ণাটক নিৰ্বাচনৰ পিছত বতৰ কংগ্ৰেছমুখী হৈ আছে আৰু অহা দিনত ছত্তীশগড়, মধ্যপ্ৰদেশ, ৰাজস্থানৰ নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ পক্ষ বাতাৱৰণটো আৰু আপোনালোকে বৃদ্ধি পোৱা দেখা পাব। তো সেইকাৰণে এই ক্ষেত্ৰত যেতিয়া ৰাইজ আমাৰ লগত আছে, তো আমি বেলেগ দলৰ চিন্তা কৰি একো আমাৰ ক্ষতি নহয়, একো আমাৰ মানে আমাৰ সময়ো আমাৰ ব্যৰ্থ হ'ব। চাওক, এই সময়ত বহুতে আমাক যোগদান কৰিছে। আমি দেখিছোঁ যে আমাৰ আজি শিলচৰ এই কংগ্ৰেছ ভৱনতো বহুত মানুহে আমাক যোগদান কৰিছে। অলপ দিনৰ পিছত আপোনালোকে চাব 11 তাৰিখে আমাৰ বহুত মানুহে যোগদান কৰিছে। তো কংগ্ৰেছৰ স্থিতি আগতকৈ আৰু ভাল, আগতকৈ আৰু মজবুত। যোৱা বছৰ আমাক চিন্তন বৈঠক কৰিবলৈ এনেকুৱা এটা পৰিস্থিতি আছিলে, কিন্তু আজিৰ তাৰিখত সকলোৱে এতিয়া কংগ্ৰেছলৈ যোগদান কৰি আমাক দলটোক আৰু শক্তিশালী কৰিবলৈ বিচাৰিছে। যেতিয়া সাধাৰণ শ্ৰেণীৰ মানুহ ওলাই আহে, যেতিয়া আইসকল ওলাই আহে, তেতিয়া মই ভাবোঁ যে অনাগত দিনত আমাৰ চৰকাৰ সলনি হ'ব আৰু কংগ্ৰেছৰ চৰকাৰ কেন্দ্ৰত হ'ব। ইণ্ডিয়াৰ কেৱল ৰাহুল গান্ধী হেড কোৱাৰ্টাৰ নহয়, ৰাহুল গান্ধী হেড কোৱাৰ্টাৰ নহয়, তেওঁ ইণ্ডিয়া জোটত যাব পাৰে, এই সন্দৰ্ভত কি কৈছে? ৰাহুল গান্ধী একলৈ নেতৃত্ব দিয়া নাই ইণ্ডিয়া জোটত। চাওক, ইণ্ডিয়া এলায়েন্সত সকলোৱে আমি মিলিজুলি কাম কৰিছোঁ, আমাৰ মাজত একতা আছে। আমি খুব সুন্দৰকৈ আমি মুম্বাইত বৈঠক কৰিলোঁ, বেংগালুৰুত বৈঠক কৰিলোঁ। আমাৰ মাজত যে মিলন, এই মিলনৰ পৰিৱেশটো চাই কিছুমান দলে হিংসা কৰিছে, BJP দলে হিংসা কৰিছে, AIUDF দলে হিংসা কৰি আছে। হৈ গ'ল, থেংক ইউ।